যোৱাকালি রূপহীহাটৰ কাণ্ডক লৈ এছপি আনন্দ মিশ্রৰ তদন্ত আৰম্ভ। মাটিৰ মালিক সহ চাৰিজনক আটক। কালি আবেলি রূপহীহাটৰ গেৰেকী গাঁৱত একাংশ যুৱকে কোভিড প্ৰটকল ভংগ কৰি ক্রিকেট জুয়া খেলি থকা অবস্থাত রূপহীহাটৰ আৰক্ষীয়ে ছত্রভঙ্গ দিয়াৰ লগতে লাঠি চার্জ করে। পুলিশৰ এই লাঠি চার্জ দেখি যুৱসকলে জধে মধে বিলত জঁপিয়াবলৈ আৰম্ভ কৰে। ইয়াৰে সোয়াইব আখতাৰ নামৰ যুৱকজনে সাঁতুৰিব নজনাত বিলত আবদ্ধ হৈ পৰে। স্থানীয় একাংশৰ সহযোগত যুৱকজনক উদ্ধাৰ কৰি ৰূপহী মডেল হস্পিটেলত আনে যদিও যুৱকজনক মৃত বুলি ঘোষণা কৰে। এই ঘটনাক কেন্দ্ৰ কৰি স্থানীয় ৰাইজে প্ৰথম অৱস্থাত ৰূপহী মডেল হস্পিটেলত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি কৰে। পিছত হাজাৰ হাজাৰ ৰাইজে মৃতদেহটো লৈ ৰূপহীহাটৰ আৰক্ষী থানা ঘেৰাও কৰে। উত্তেজিত যুৱকসকলে ৰূপহীহাট আৰক্ষীৰ বিৰুদ্ধে থানাৰ সন্মুখত প্ৰতিবাদ মুখৰ কৰি তোলে। পৰিস্থিতি ইমানেই ভয়ানক হৈছিল যে উত্তেজিত ৰাইজে আৰক্ষীক লক্ষ্য কৰি ইটা শিলগুটি দলিয়াব আৰম্ভ কৰিছিল। উপায়ন্তৰ হৈ আৰক্ষীয়ে উত্তেজিত ৰাইজক ছত্ৰভংগ দিয়াৰ বাবে শূন্যলৈ গুলীচালনা কৰে আৰু কন্দুৱা গেছৰ নিক্ষেপ কৰাৰ লগতে লাঠি চাৰ্জ কৰাত পৰিস্থিতি কিছু পৰিমাণে নিয়ন্ত্ৰিত হয়। তাৰ পাছতো মৃত যুৱকৰ পৰিয়ালে দাবী কৰে যে ঘটনাস্থলীত এছ পি আনন্দ মিশ্ৰ উপস্থিত নোহোৱা পৰ্যন্ত থানাৰ সন্মুখৰ পৰা আঁতৰি নাযায়। শেষত নগাঁও জিলাৰ এছ পি আনন্দ মিশ্ৰ ঘটনাস্থলীত উপস্থিত হৈ উপযুক্ত তদন্ত কৰি দোষীক কঠোৰ শাস্তি দিয়াৰ আশ্বাস দিয়াত পৰিস্থিতি সম্পূৰ্ণৰূপে নিয়ন্ত্ৰণত আহে। আজি পুৱাই এছ পি আনন্দ মিশ্ৰই ঘটনাস্থানত উপস্থিত হৈ তদন্ত আৰম্ভ কৰি মাটিৰ মালিক ইমদাদুল হুছেইনসহ চাৰিগৰাকীক আটক কৰে। আটক কৰা ব্যক্তিসকলক বৰ্তমান ৰূপহীহাট আৰক্ষী থানাত জেৰা অব্যাহত ৰাখিছে। চলি আছে, চাৰিটা পুলিচ আহিছে, অহাৰ পিছত গোটেই মানুহ গোটেইটো ল'ৰাবিলাক ইয়াত আহিছে, দৰবাৰী আহোঁতে তিনিটা ল'ৰা ইয়াত পাইছে, এইখিনি মাৰি পুলিচে পাইছে, তিনিটা ল'ৰা তিনিটা বাৰী মাৰিলে, বাৰী মাৰাৰ পিছত সেইকেইটা ল'ৰা সেইকেইটা ল'ৰা গুচি গৈছে পানীৰ পৰা, গুচি গৈ সেই মাটিত পুলিচক মাতি আছে, ঐ এফেলা এফেলা কি কৰিবি কি কৰিবি এফা এফেলা এফেলা, মানে তেনেকৈ মাতি আছে। পিছত চাৰিটা পুলিচ বৈখাই গ'ল, বৈখাই গৈছে, নিজে জাপ দিছে, নাই নাই আৰক্ষী, মই একদম ইয়াত ৰখি আছোঁ। মই মানে কি ক'ব, এইটো মানে এটা কথা মই মিছা কথা কোৱা নাই, ছিজনত মানে পানীৰ ছিজনত মানে নহয় খেলটো। আৰক্ষী আগতে আহিছিলে ইয়ালে? অঁ খেল মানে হয় মানে তিনিটা ল'ৰা এফালে এফালে গুচি গ'ল, বাকী সিহঁতক যিবিলাক মৰিছে যিবিলাক পানীত পৰিছে এটাক পুলিচে হাত দিয়া নাই, নাই নাই ছাৰ। আপোনাৰ নাম কি ক'লে? আনারুল হুসেন। আপনার ঘর ইয়াত আপনি নিজে দেখা পাইছেন? ঘর এটু মই এই লেটিনডুর সরব হই আছিল তার। নগর পড়া খাইরুল ইসলামর রিপোর্ট, নিউজ স্টার 7।